Hai আমি বুঢ়া বুঢ়া Tarzan Hi, hello, namaskar, welcome back to my YouTube channel, Deep Vlogs. And jai asu Mushalpurot dhamaka abo. Eta olop khwa bostu loi jao. Eta mane bostu napabo na ekane logot jai asu. Loi pelai. To bolok. Oh baby, now let me warm you up. Baby, please let me love you much. Come on with me, baby. Oh, never ever leave without me. Baby, now let me warm you up. Welcome to Daragaon. Place, ekdom bawal place. Sao khera ki sundor poribesh iat ekdom শান্তিপূৰ্ণ এইখন ভুটান পাহাৰ আৰু sao ekdom আমাৰ সমতে এনুকা প্লেস আছে মানে এটা ইয়াত যোৱা যোনটো মেইন ৰাস্তা আছে সেইটো মেইন ৰাস্তা মানে এছএছবি বাহিনী মানে বন্ধ কৰি থৈছে মানে কোভিড-19 ৰ কাৰণে সেই কাৰণে আমি এটা খুফিয়া ৰাস্তা দিছো মানে এটা খুফিয়া ৰাস্তা আছে সেইফালে আমি মনে আহিছো যাব লাগিব না দাৰাগাঁও মেইন পইণ্টলৈকে সেই কাৰণে আই গলো দক বিলাক দ দেখিছে মানে খান্ডা কিৰ কাৰণে যায় মানে পাহাৰৰ পৰা পানী নামি এবেলা এনুকা এইটো নদী দেখিছে এইটো এতিয়া আমি ফ্ৰেণ্ড কেজন নিব মানে যাই আছো ৰাস্তাটো দেখিছে একদম ৰাস্তা একদম কি কমা ৰাস্তাৰ অৱস্থা এসকাৰ ভাল ৰাস্তা নাই আৰু অসমত এই যোনটো মানে হিল টকা ৰাস্তা দেখিছে ৰাইজ এইটোৰে মানে অলপ যাই পেলাই একদম পিকনিক স্পটটো পাই যায় তো লাইলে আপুনি দেখা পাইছে কি এইটো দেখিছেনে সেইটো অল মেইন পিকনিক স্পট তো ৰাইজ এতিয়া বিনোদক বিচৰি বনাই বিনোদে আগত থাকবলৈ কৈছে ৰ'ব মানে নদী আগত থাকবলৈ লৈছে বিনোদে তো বিনোদক বিচৰি যাই আছো লগ পাওঁ নাপাবা তো এইটোৱে গ্ৰীণ ভেলী Daragaon Silok view Pani Ada mo friend তো এতিয়া আমি মানে দূৰৰ পৰা আইছো না নলবাৰীৰ পৰা আইছো সেইকাৰণে পেট পূজাটো কৰি লম না কি পেট পূজা কৰাৰ পিছত অলপ এনজয় কৰিম পুৰা ঠাত দেখছি না পানী পুৰা একদম ধাৰ ৰঞ্জনে আছে কি চাবা পানী দেখছি না একদম তো গাইজ ভিডিও চাই থকা একদম পুৰা ধামাকা হৈ আছে ড্ৰোন শ্বটো বহুত দিয়ে তাত A few moments later. তো এতিয়া আমাৰ খোৱা হ'ল এয়া মোৰ দাদা ডিম্পল দা আছে লগত এতিয়া আমি আগত যাই আছো পানীত পুৰা এনজয় কৰিব লাগিব দক চাই থাকক পুৰা কেমেৰামেন আগত যাই আছে এয়া ৰিণ্টু দা আমাৰ গৰম হ'লেও কিন্তু পুৰা এনজয়টো পুৰা হ'ব দক তো এয়া চাই লওক পুরা মানে ফ্রেন্ড বরে পুরা এনজয় কৰি আছে দেখিছে পুরা নেক্সট লেভেল মজা পুরা একদম ফালাফালি এনজয় কৰি আছে মানে মই বেছি পানীত যোৱা নাই কাৰণ অলপ ভয় লাগে মোৰ সাঁতুৰিব নাজানো না সেইকাৰণে অলপ পানী মানে বেছি দত যোৱা নাই মানে ওচৰতে আছো এইখিনি জেগাতে আছো এইখানে পুৰা হিল চিল আছে
वायरन चेहरों की गिरफ्त से भगा मैं एक गहरी सांस लेकर सा भूला भाई जादू सा है कुछ इस हवा में ড্ৰোনশ্বটটো চালে আপোনালোকে আৰু কেনেকুৱা লাগিল প্লিজ একবাৰ কমেণ্ট বক্সত কৈ দিব বহুত কষ্ট কৰিছোঁ ড্ৰোনশ্বটটোৰ কাৰণে আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু ৰ'ব সেই পানী পুৰা আপোনাৰ দেখিছে কিমান মানুহ আহিছে চাব একদম ভৰ্তি হৈ গৈছে মানুহ দেখিছে পুৰা একদম চাইডৰ পিনে আৰু কি বুলি কয় মোৰ ফ্ৰেণ্ডবিলাকতো চাই লওক এটাত একদম গা ধুই আছে এই মোৰ লগটোক চকেৰাই অৱস্থা দেখছি না তাৰ একদম হিলে হিলে ধৰি কি যায় বেছি দেখছি না ই তাৱাম বিচলা পৰি হিল কথা হওক দাৰাগাঁৱলৈ গৰমৰ মজা লৈ লওক ইয়াত আহি প্লেচ দেখা নাই কি সুন্দৰ তো একদম দেৰি কৰিব নালাগে আহি যাওক তো পুৰা পানীত একদম ধাৰে ধাৰে যাই আছোঁ পাৰলৈকে দেখছি না পুৰা খোজ দিবই নোৱাৰি অৱস্থা একদম বিনোদ হৈ গৈছে বিনোদ বিনোদ হৈ গৈছে নদী চদী পুৰা বিনোদ এয়া ফ্ৰেণ্ড মোৰ আহিছে গাড়ী কেনে লাগিল ভাই গাড়ী কেনে লাগিল এক্সিলেণ্ট না এক্সিলেণ্ট আৰু ভাল লাগিব বঢ়িয়া তো এতিয়া আমি তাত যাই আছোঁ মানে আৰু আহিব অলপ পিছত এনজয় কৰিবা এতিয়া অলপ মানে যাই আছোঁ পানীখিনি খাই মোৰ পিয়া লাগছি কি গাড়াই চাওক পুৰা এডভেঞ্চাৰ টাইপ পুৰা তো আহিব আপোনালোকে এতিয়াতো লকডাউন হ'লেও চাগে আহিব পাৰিব পাৰ্মিশ্যন লৈ পেলাই মানে সেইফালে নাহিব যোনটো ৰাস্তা এটা আছে তাত মানে SBFৰ কিবা তেনেকুৱা বাহিনী আহিব নিদিয়ে আৰু এটা গোপন ৰাস্তা আছে সেইটো ৰাস্তাত আপোনালোকে আহিব পাৰে চ' আপোনালোকে আহি যাব মানে কি হৈছে আমি দাৰাগাঁৱৰ পৰা আহি থাকাতে এই মানে ওপৰৰ দিশতে জাপ মাৰিছোৱে মানে ওপৰত গাছত এটা চলিও বহি আছে ভোজছোতে নেকি নহয় মানে এইটো জংঘলী টাৰজান মানে দাৰাগাঁৱৰ ফেমাছ টাৰজান মানে তাক মাতি আছোঁ ৰ'ব এতিয়া ইটোত নামি আছে যা এটা হৈছে কিন্তু বিনোদ হৈ গৈছে বিনোদ এই জাপ দেখা নাই দেখছি নেকি জাপ মাৰে আৰু এই ড্ৰেছ দেখা নাই পুৰা ফালা ফালি ড্ৰেছ তো এইটোৱে আছিল দাৰাগাঁও ব্লগ কেনেকুৱা লাগে প্লিজ জনাব আৰু এতিয়া আহিব পাম এনজয় কৰিব পাৰিব এণ্ড যদি ভিডিঅ' ভাল লাগে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড যোনখিনি কৰিব লাগে আপোনালোকে গমে পাইছে প্লিজ আপোনালোকে কৈ দিব এণ্ড লগ পাম ভিডিঅ'তে তিনিটা বাই বাই আৰু প্লিজ বম কৈছোঁ না আৰু বিনোদ বাই বাই